বিজেপির হাতলৈ আহিব নগাঁও নগাঁওক লৈ আত্মবিশ্বাসী নুমল মমিন নগাঁওত সারপ্রাইজ এটা রেজাল্ট হব নগাঁওত বিজেপির জয় নিশ্চিত কম ভোটৰ ব্যৱধানত জয় হব সুৰেশ বৰাৰ নগাঁও লোকসভা সমষ্টিত দলীয় দায়িত্বত থকা ৰাজ্যিক বিজেপিৰ নেতা তথা অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনৰ পৰ্যালোচনা জয় হব নগাঁও বহু মাইনৰিটি লোক নিজেই ওলাই আহিছে ভাৰতীয় জনতা পাৰ্টিত যোগদানো কৰিছে আৰু ভোটো দিছে নগাঁওত সংখ্যালঘু ভোটাৰে ভোট দিছে বিজেপি বিজেপিয়ে অতি কমেও 20% ভোট লাভ কৰিছে সংখ্যালঘুৰ আমি 30-40% মান মাইনৰিটি ভোট পোৱাৰ এটা অংক হৈছিল যিটো ৱেভ তাত আহিছিলে কিন্তু আমি ধৰি লৈছোঁ তাৰ 50% কাটিও 20% যদি ভোট পাওঁ আমি 20% ভোট পালেও নগাঁৱত সিটটো আমি অনায়াসে তাৰ জয়লাভ কৰিম নগাঁৱত সংখ্যালঘুৰ ভোট লাভ তথা বিৰোধীৰ ভোট বিভাজনে ভাগ্য উদয় কৰিব বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ সংখ্যালঘু ভোটাৰে বিজেপিক ভোটদানৰ কথা মাথোন মুখৰ কথা নহয় তথ্য প্ৰমাণ সহকাৰে হোৱাটছআপ যোগে প্ৰমাণ দিছে সংখ্যালঘু ভোটাৰে দাবী নুমল মমিনৰ তেখেতসকলে ফটো লৈ পেলাই মোৰ হোৱাটছএপত পঠিয়াইছে বিজেপিক ভোট দিয়াৰ উল্লেখ যে ইয়াৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়ো কম ভোটৰ ব্যৱধানত সমষ্টিটোত জয় বুলি মন্তব্য প্ৰদান কৰিছিল নগাঁওখন কম মাৰ্জিন ওলাব জিকাটো ফাইনেল কিন্তু কম মাৰ্জিন হ'ব পিছে ৰাজ্যিক বিজেপিৰ সভাপতি আৰু উপাধ্যক্ষ নুমল মমিনৰ এই মন্তব্যৰ বিপৰীতে কিন্তু নগাঁওক সহজে লোৱা নাই মন্ত্ৰী ৰঞ্জিত দাসে নগাঁওত কংগ্ৰেছ বিজেপিৰ ফাইট হ'ব বুলিহে দাবী ৰঞ্জিত দাসৰ 50-50 নহয় মানে 60-40 হৈছে নগাঁও কনটেষ্ট হ'ব উল্লেখ যে জয় হোৱা সমষ্টিৰ তালিকাত বিৰোধীয়েও ৰাখিছে নগাঁও সমষ্টিৰ নাম তেনে সময়ত এতিয়া নগাঁৱত কোনে বিজয়ৰ সেই হাঁহি মাৰিব সেয়া হৈ পৰিছে আকৰ্ষণীয় ধুবুৰীৰ বাহিৰে কোনো এটা সমষ্টিত পৰাজয় স্বীকাৰ কৰা নাই বিজেপিয়ে 13 সমষ্টিতে অধিক আত্মবিশ্বাসী বিজেপি বিজেপিৰ এনে আত্মবিশ্বাস কিমান সফল হয় সেয়া সময়ত হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট